Hello guys, good evening everyone. কি খবৰ আপোনালোকৰ? খুব ভালে আছে। মই পংখী আপোনালোকক মোৰ আইএনটি ব্লগলৈ স্বাগতম জনাইছোঁ। আজি আকৌ পবা আছক। পবা ৰেইন ফৰেষ্টলৈ আহিছোঁ। কি কওঁ আৰু ইয়াত বোলে নতুন কিবা এটা হৈ আছে সেইকাৰণে আহিছোঁ আৰু চাওঁ কি হৈছেনো এতিয়া মোক পাপাক কোৱাও নাই। তো আহিলে আৰু মই ডান্স স্কুলত আছিলোঁ পাপাই আহি দিলে আৰু মই আহিছোঁ এতিয়া তো আৰু মানুহবোৰে এতিয়া পিকনিক খাই আছে মিউজিক শুনি আছোঁ ধেৰ এতিয়া অহা যোৱা কৰি আছে মানুহবোৰ আহি গ'ল এতিয়া সেয়া চাওক আজি মই কি পিন্ধি আহিছোঁ ব্লেক জিন্স কোট তো আজি আহিছিলে অৰ্ডাৰ কৰা মই কিমান আছিলে 585ত দুটা সাৰপ্ৰাইজ গিফ্ট দিছিলে মোক এটা ৰঙা হয় আৰু এটা কোলা এইটো কোলাটো পিন্ধি আহিছোঁ আৰু ৰঙাটো ঘৰত আছে আৰু এইটো অফিচটো মানুহবোৰ এতিয়াও আহি আছে কিবা কৰি আছে আমি খোজকাঢ়ি গৈ আছোঁ আৰু তো চলো মানে মই পবাৰ নতুন লুক দেখাম চব বলক আজি চাওঁ নতুন লুক কিনো হয় ময়ো দেখা নাই বাৰু এতিয়া দেখি আছোঁ লাহে লাহে চুনতুন লগাইছে সেয়া চাওক গাইজ মই আহি পালোঁ এয়া চাওক পাপাই কৈছিলে পানী নাই কিন্তু এয়া চাওক ওচৰতে আছে ইফালে পিকনিক খাই আছে মানুহবোৰে দেখিয়ে পোৱা নাই মই একো আৰু এতিয়া ফটো কেইকপিমান মাৰিম এইফালে আই লাভ পবা লিখা আছে এইখিনি এতিয়া তাত গৈ পিনে ফটোশ্বুট কৰিব লাগিব মোৰ মাতটো সৰুকৈ আহিছে নেকি বাৰু মোৰ মানে বেমাৰ হৈ আছে সেইকাৰণে কিনো কওঁ আৰু এতিয়া বেমাৰ হৈ আছে তো ভালকৈ কথা ক'ব পৰা নাই সেইটোৱে কোলা গোটেই খাবলৈ একো নানিলোঁ মই ডান্স স্কুলৰ পৰা ডাইৰেক্ট আহি গ'লোঁ সেইকাৰণে কিবা নিচিনা ভাল হৈছে আৰু এতিয়া খৰালি দিনত চাওক ধুনীয়া লাগিছে কিবা এটা চবফালে মজাকৈ ফ্লেগ লগাই থৈ দিছে পিকনিক স্পট মজা লাগিছে মই আগতে এইটো ভিডিঅ' বনাইছোঁ বাৰু পবাৰ ওপৰত চ' মই লিংকটো দি দিম ডেছক্ৰিপশ্যনত আপোনালোকে গৈ চেক কৰিব আহক এতিয়া ফটো মাৰোঁগৈ অলপমান তাৰপিছত দেখাই আছোঁ আপোনালোকক আৰু দৃশ্য খিনিত আই লাভ পবা বুলি লিখি থৈ দিয়া আছে মজা লাগিছে আজি আহি কিবা এটা বেলেগ ভাল লাগিছে অলপমান আগত যাম গাইছ এতিয়া মই চিয়াং নদীৰ বুকুৰ মাজত আছোঁ চাওক কাই গৈছে লাষ্ট টাইম আহোঁতে ঠিকছে বালি আছিলে এতিয়া অলপমান টাইট হৈছে জেগাটো হ'লেও ক'ৰবাত ধূলি আছে আৰু এইফালেতো পানীয়ে গোটেই কি গান বজাইছে আমি এতিয়া অলপমান আগলৈ আহিলোঁ মানে নদী এইফালে এনেকৈ কিবা হৈ পিনে আহিলোঁ আৰু বালি গোটেই ভৰিত সোমাইছে ধেৰ মানে আগত আহি দিলোঁ এতিয়া খাম কিবি ইয়াতে বহা জেগা লেতেৰাচোন হ'লেও বহিম कितना का है 10 रुपीस पानी আছে পেকেট আছে খাম চানা भी আছে চানাও আছে
পাপাই দবালে আৰু মই মোবাইলটোত ৰিল বনাম বুলি ভাবি আছোঁ কিন্তু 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 ইয়াত নেট নচলে I am so frustrated guys আমি এতিয়া ওলাইছোঁ আৰু যাবলৈ পিকনিক পাৰ্টি মজা মজা গান বজাইছে এইটো গানটো মনতে নপৰিলে নহয় আমাৰ পিকনিকত বোলো হে পানী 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 और दिल भी सानी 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 এতিয়া মানুহবোৰ আহিছেহে লাহে লাহে কৰি বেছিহে হৈ গৈ আছে ইয়াত নাও আছে ফটো মাৰোঁগৈ এতিয়া তাতে মই যাওঁ আৰু এতিয়া নাও লৈ মাকো आजा कौन कौन बैठना चाहता है मेरे पीछे बाय बाय एवरीवन माने पबा थका मानुहबुर आरो पबा बाय बाय আমি ওলাইছোঁ আৰু এতিয়া পবা বাই বাই